everyone, good morning. Aji efale dekhise pura olai aisu bohut dinor pisot video to start korisu. Kebanu hol video diai nai mor. Aji efale olai aisu anu nijo kamot office le olai aise aru moi parlor le olai aisu. Bohut dinor pisot aru aji 5 din man joai nai ni ma hoto beya hetu karone video dibo pura nai mor. তাকে বলু আজি উলাই আইছো যেতিয়া ভিডিওটো কৰো কি কি কৰিম কি কি নাই এটো আপোনালোকক দেখাই থাকিম বলি ঠিক আছে তাত গৈ লগ পাইছ আপোনালোক ক যাও খাটি সাগে যাম বাৰু পাৰ্লৰলে উলাই আইছো ঠিক আছে এফালে আহি আছো আমি এতিয়া পুৰা বৰখুন দেখিছে মানে বৰখুন নেৰাই হৈছে আৰু কাপোকানিও নহুকুৱা হৈছে মানে এনেকা হৈ গৈছে আমাৰ অৱস্থা ৰৈ আই গাটো মান ঠিক নাই মাতটো কম বেয়া হ'ব পাৰে দেই লাগিছে পুৰা বৰখুন বৰখুন বৰখুনে হৈ আছে আৰু সেইকাৰণে গাড়ীখন লবলগীয়া হ'ল নহ'লেতো বাৰু গাড়ীখন নুলিয়ালোঁ হেঁতেন ত' বাইকত আহিলে গোটেই টিটিম আকৌ গোটেই চৰ্দি হ'ব এফালে যোৱা কথাও হৈ আছে ত' আমি আমি ক'ত যাম কৈ দিয়া এতিয়া নকওঁ অঁ এতিয়া নকওঁ বোলে মানে যোৱা আগে আগেও নকওঁ আপোনালোকক যেতিয়া যোনদিনাখন যাম সেইদিনাখনহে আপোনালোকক ক'ম বুলি ভাবি থৈছোঁ আৰু মনতে ত' সেয়ে আৰু কৈ দিলোঁ হ'লেও আগতীয়াকৈ ক'ত যাম কি কথা সেইটো নকওঁ কিন্তু যাম বুলি ক'লোঁ মানে বিয়া এবছৰ পাৰে হ'ল ক'তো যাবলৈ পৰাই নাই আৰু নিজৰো সুবিধা থাকে ন সেইটো কাৰণেই যাবলৈ পৰা নাই বাৰু বেলেগ কথা একো নাই মাহঁতে বাৰু কৈয়ে থাকে যোৱা বুলি কিন্তু আমিহে যাব পৰা নাই নিজৰ সুবিধা চাইতো যাব লাগিব ন আৰু এটা পাৰ্টি যাব বাৰু আমাৰ লগত তেওঁলোকৰ ফেমিলি চাব আৰু আমি দুজন ত' সেয়াই কিহত যাম কেনেকৈ যাম সকলো আপোনালোকক দেখাম কিন্তু দুদিনমান ৱেইট কৰিব লাগিব আৰু কিমান দিন 25 দিনমান নাই আছে 20 দিনমান আছে তাৰপিছতে আপোনালোকে পাব সেইটো ব্লগ কিন্তু বহুত দিনৰ আগতে যিহেতু কৈ দিছোঁ আৰু ক'ত যাব পাৰোঁ কি যাব পাৰোঁ আপোনালোকে যদি অনুমান কৰিব পাৰে এনে কমেণ্ট কৰকচোন কমেণ্ট কৰিলে ভাল পাম কিন্তু এনেই আৰু সেনেকৈতো মনৰ কথা বাৰু বুজি নাপাব পাৰে কিন্তু হ'লেও ক'ব তেনেহ'লে ৰাস্তাটো ইমান বেয়া আৰু সেয়া গৈ থাকোঁ তাত গৈ আপোনালোকক লগ পাইছোঁ হেল্ল' আৰু আমি এতিয়া আহিছোঁ কিবা এটা খাবলৈ বুলি ম'ম' খাম বুলি ভাবিছোঁ ত' আমি এফালে গোটেইখিনি বহি আছোঁ এইখিনি চাওক ইমান মৰম লাগিছে দেখিবলৈ কি খাবা কি খাবা তুমি হেল্ল' এভৰিৱান গুড ইভিনিং এতিয়া চাওক মই এতিয়া মোৰ গাটো বেয়া এইকেইদিন সেইকাৰণে ভিডিঅ' দিব পৰা নাই আৰু মোৰ ভিডিঅ'টো আজি কণ্টিনিউ কৰিছোঁ সেইদিনাখনৰ ভিডিঅ' এটা দিবলৈ আছিলে বাৰু সেইটো কাৰণে এইপিনে ভিডিঅ' দিয়াও হোৱা নাই আৰু মোৰ গাটো ইমান স্বাস্থ্যটো ভাল নহয় সেইকাৰণে পুৰা একো ষ্টাইল চিষ্টাইল নাই কৰা দেখিছে এনেকৈয়ে আছোঁ আৰু বেক কেমেৰা কৰি দেখাইছোঁ মোক একদম দেখিবলৈ মানে ইমান বেয়া দেখিছে এয়া দেখিছে ষ্টাৰ্ট এনেকৈ কা ৰাতি শুব পৰা নাই ইমানেই অৱস্থা বেয়া মোৰ সেইকাৰণে ভিডিঅ' দিবলৈ বহুত বেয়া পাইছোঁ সেইটো কাৰণে মাতটো ইমান বেয়া হৈ আছে ন সেইটো কাৰণে আৰু অন্য কি কৰিছে তাকে দেখাওঁ বুলি ভাবিলোঁ আপোনালোকক ত' ঠিক আছে আৰু আজি আমাৰ অনুদাদাই কি কৰিছে চক গৰমত গাড়ী থৈছা তুমি আৰু টুপিটো মই লগাই দিছোঁ হয় নাই
আমি টাউনলে ওলাই যাম, সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰি লওঁ বুলি। টাউনত বস্তু কেইটামান ল'বলৈ আছে আৰু মোৰ থ্ৰেডিং ওলালে, থ্ৰেডিং কৰিবলৈ আছে, অনু দাড়ি কাটিব, সেয়া আৰু। ভিডিঅ'টো ষ্টাৰ্ট কৰি ল'লোঁ, বেছি দীঘল নকৰোঁ, ছুটিয়ে হ'ব ভিডিঅ'টো, মানে ইভিনিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ যেতিয়া। আৰু এইফালে আমাৰ বৰ্তাই মানে কাম কৰি আছে, ৱাল গাঁঠিছে, ষ্টাইল দিছে বুলি কৈছে বৰ্তাই, সেই বৰ্তাই কালাৰ কৰিছে এইখিনি। আৰু এইফালে চাওক ধুনীয়াকৈ, ইয়াত আমি শুই থাকিব পাৰিম ন বৰ্তা? বৰ্তাই ডেকৰেশ্যন কৰিছে হেনো, হা? গেৰেজটো হেনো বহুত ঠাণ্ডা, সেইটো কাৰণে তাতে শুই থাকিব কৈছে বৰ্তাই। আমাৰ গাড়ীখন আজি ধুইছে, গাড়ীখন আজি ঘৰতে ধুই দিছে, মানে আকৌ মানে ইমান লেতেৰা কৰি থৈছে চাব দেই, এইফালে অকণমান ভাল কৰি লাগিব। এতিয়া এই যে পিক পিকবিলাক বহুত চব ইয়াতে পেলাই দিয়ে, ইমান গৰম। এইফালে আমাৰ পৰিৱেশ, এইফালে ফেনখন চলাই পেলাই ইয়াতে বহি আছিলোঁ মই, দেখামগৈ এতিয়া। আৰু এইফালে বনাইছোঁ মাংসৰ লগত ৰঙালাও চব্জি, গাহৰি মাংসৰ লগত, খাই বৈ আমি ওলাম আৰু। ডাৰ্লিং হাই, বহুত গৰম হৈছে তোমাৰ, গাইজ মানে মানুহজনৰ বহুত গৰম উঠিছে হেনো, সেইকাৰণে খং কৰিছে মোৰ ওপৰত। আৰু দাড়ি চব কওক, একদম ছাগলী দাড়ি নিচিনা লাগিছে। কি হ'ল, গম উঠিছে? এখন গাড়ী ধুতে ইমান গৰম, আৰু লোকে যে পথাৰত যে ইমান কাম কৰি থাকে। পথাৰত কি কাম কৰে বাৰু কোৱাচোন, পথাৰত কি কাম কৰে? এতিয়া নিজাবলৈ ঘূৰা, পথাৰত কি কাম কৰে নিজাবলৈ ঘূৰোৱা, কি কি কৰে ভালপোৱা কৈ যাওক, ক'লা যে মোক কোৱা। আৰে এতিয়াতো হেৰি ৰুৱে ন, আৰু আৰু কি কয়, পথাৰত কি কি কৰে মানুহ? হাল বাবলৈ দিলে তুমি কি কৰিবা? হাল কিহে বাই, গৰু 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 হাল বাবলৈ সেইডাল সেইডালক কি বুলি কয়? নাঙল, হে হে নাঙল। আৰু যিডাল যে আমি সেনেকৈ যে গৰুক যে কোপাওঁ সেইডালক কি বুলি কয়? এচাৰি। তাৰপিছত মাটিখিনি সমান কৰিবলৈ কি বুলি কয় সেইডাল? কি মাটিখিনি? মাটিখিনি যে সমান কৰি লৈ যায় যে গৰুৱে টানি টানি, সেইডালক কি বুলি কয়? পথাৰত মানুহবোৰে কাম কৰি থাকে, পথাৰত মানুহবোৰৰ কাম কি কি কোৱাচোন? তুমি তুমি যে এতিয়া সেইখন ৰোডে যে ইমান বকি চাম, তুমি বেক কেমেৰা কৰি দেখুৱা, ৰ'দ কিমান? ক'ত আৰু ৰ'দে নাই, গা ধৰি যে ভাত দিছোঁ, ভাত হেনো নাখায় হা গাইজ, মানে মই ভাত বনাই থৈছোঁতো, ভাত নাখায় হেনো, গাড়ী লৈ যাব এতিয়া, মানে টাউনত ভাত খাবগৈ, যোৱা তেনেহ'লে বুলি কৈছোঁ, যোৱা। ৰ'দটো দেখুৱা, ৰ'দে নাই ন, ওলাই যোৱা, কিমান চাফা হ'ল গাড়ীখন দেখাই দিয়া। অঁ অকণমান ধুনীয়াকৈ চাফা কৰিলে আৰু যেন, সেইটোকে দেখাই দিব কৈছে আৰু। অঁ ধুনীয়া লাগিছে বাৰু দেই, ক'ৰবাত নিব পাৰিম মই এতিয়া, বেচেৰা অৱস্থা, পে পু পে পু পে পু, হেল্ল'। আৰু এতিয়া আমি ওলাইছোঁ টাউনলৈ, পূৰা দেখিছে বস্তু চস্তু লৈ। আৰু এইফালে আমাৰ অনু দাদা, আৰু কি কি কৰি থাকোঁ দেখাই থাকিম, এইফালে হেলমেট, মানে পাৰ্চে চাৰ্চে গেট চেট মৰা বহুত দিগদাৰ। ইফালে আমাৰ অনু দাদা, আমি এতিয়া টাউনলৈ ওলাইছোঁ, আজিও আমি বাইকতে ওলাইছোঁ দুইটা, টাউনত কি কি কৰোঁ সকলো দেখাই থাকিম আপোনালোকক, তো গৈ লওঁ
এনেকে ভিডিও কই গলে মানুহে বেলেক বুলি ভাবিব এফালে টাও টাওকে রোড টু লাইছে আৰু আমি গৈছো আৰু দিনটো মানে ইমান রোদ কাম সাম করে আজরি হয়ে পেলায় চালো চারিটামান বজাত বোলো ওলাই যাও কিন্তু আমি ওলাই যাব ওলাই আহিব নোৱাৰিলোঁ মানে চারিটা বজাত সম্ভবেই নহলে মানে এতিয়া পাঁচটা চাৰে পাঁচটা বাজিবলে হল হলেও দেখিছে রোদটো কেনেকুৱাকে ওলাই আছে হলেও আমি যাবই লাগিব কাম এটা আছে তো গৈ লওঁ তাক গৈ লগ পাইছ আর এটা মানে শার্টকিটা বদলাবলে আইছো এইখন দোকানত মানে শার্টকিটা এল সাইজৰ হল হ্যাঁ সেইটো কারণে মানে মই বদলাবলে আইছো এখনত তো চাই লওঁ কি হয় পুরা মই থ্রেডিং করে ললো পুরা দাড়ি সারি উড়াই রেডি এটা ঘরে গই থাকো আমি গধূলি আহি এতিয়া আমি খাইছো অনারস এফালে অনু পুরা আর মই মুখ খাই দিয়া আকো মানে সমাপ্ত কৰিছো নেক্সট টাইম আপোনালোকক লগ পাইছো ঠিক আছে বাই বাই থেংকছ ফৰ ৱাচিং